এটা শীতকাল অতি বেছি ঠাণ্ডা পৰিছে এই দুদিনমান মাঘ বিহুৰ পিছতে সমান্তৰালভাৱে ঠাণ্ডাও বেছি পৰিছে শীত যেন নামি আহিছে চৌপাশে বহুত বেছি ঠাণ্ডা পৰিছে আৰু ঠাণ্ডাৰ লগে লগে আমাৰ সকলোৰে চৰ্দি হৈছে প্ৰায়ভাগ লোকৰে চৰ্দি হৈছে কাহ হৈছে জ্বৰ হৈছে আপোনালোকেও নিশ্চয় চৰ্দি কাহত ভুগি আছে মই নিজেও অৱশ্যে চৰ্দি আৰু কাহত ভুগি আছো বিভিন্ন ধৰণৰ ঔষধ পাতিও খাইছো ঔষধ পাতি আপোনালোকে নিশ্চয় বিভিন্ন ধৰণৰ খাইছে তথাপিও ভাল হোৱা নাই এই চৰ্দি কাহ আৰু এইবাৰ অলপ পৰিলক্ষিত হৈছে যে চৰ্দি কাহ যাৰ হৈছে তেওঁলোকে বহু দীঘলীয়াকে এই চৰ্দি কাহত ভুগিবলগীয়া হৈছে বিভিন্ন ধৰণৰ ঔষধ খাই ফাৰ্মাচিত কৰি পেলাই ঔষধ আনিছে নিশ্চয় আপোনালোকে তো ঔষধ খাইও এই চৰ্দি কাহ ভাল হোৱা নাই সঁচা কথা ইয়া কিন্তু এটা কথা মন কৰিবলগীয়া আৰু এটা আচৰিত কথা এয়া হ'ল আমি ঘৰত অতি সহজে কিছুমান উপায় অৱলম্বন কৰি এই চৰ্দি কাহৰ পৰা আঁতৰি থাকিব পাৰো বা যদি চৰ্দি কাহ হৈছে ইয়াক আমি ভাল কৰিব পাৰো অতি সহজে ঘৰুৱা চিকিৎসাৰ দ্বাৰা হয় তো গতিকে আজিৰ ভিডিঅ'ত আমি কথা পাতিম কেনেকে অতি সহজে ঘৰুৱাভাৱে আমি এই চৰ্দি কাহৰ পৰা পৰিত্ৰাণ পাব পাৰো এই চৰ্দি কাহৰ চিকিৎসা কৰিব পাৰো যি চৰ্দি কাহ আমি বিভিন্ন ধৰণৰ ঔষধ খাইও ভাল কৰিব পৰা নাই গতিকে ভিডিঅ'টো শেষলৈকে চাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেল সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেল সাবস্ক্ৰাইব কৰক আৰু কাষৰ বেল আইকনটো দবাই দিয়ক আৰু মোক ইনষ্টাগ্ৰামত ফলো কৰক যদি কিবা সুধিবলগীয়া আছে যাতে ইনষ্টাগ্ৰামত সুধিব মই ডাক্তৰ অঞ্জন প্ৰতিম দাস মৰিটিউচন আৰোগ্য কাম লিভ লাইফলৈ আপোনালোক পুনৰ স্বাগতম জনাইছো এটা নতুন ভিডিঅ'ত য'ত আমি কথা পাতিম কেনেদৰে ঘৰুৱাভাৱে আমি অতি অনায়াসে কাহ চৰ্দিৰ পৰা আঁতৰি থাকিব পাৰো আৰু কাহ চৰ্দিৰ চিকিৎসা কৰিব পাৰো যি কাহ চৰ্দি আমি বিভিন্ন ধৰণৰ ঔষধ খাই ভাল কৰিব পৰা নাই তো আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে আমি কম ভিটামিন চিৰ কথা ভিটামিন চি যুক্ত খাদ্য যদি আমি প্ৰচুৰ পৰিমাণে গ্ৰহণ কৰো তেতিয়াহ'লে কি হ'ব ভিটামিন চিত থকা কিছুমান বিশেষ প্ৰপাৰ্টিয়ে কিছুমান সুপাৰ এন্টি অক্সিডেন্টে এন্টিবায়োটিক হিচাপে কাম কৰিব আমাৰ শৰীৰত আৰু ই ইমিউন সিস্টেমটো আমাৰ ষ্ট্ৰং কৰিব যাৰ ফলত আমাৰ ৰোগ প্ৰতিৰোধকাৰী ক্ষমতা বৃদ্ধি হ'ব আৰু আমি এই চৰ্দি কাহৰ পৰা আঁতৰি থাকিব পাৰিম ভিটামিন চি যুক্ত খাদ্য যেনে কমলা টেঙা নেমু টেঙা বা বিভিন্ন ধৰণৰ পকা ফলতো ভিটামিন চি উপলব্ধ এই কমলা টেঙা নেমু টেঙা বা পকা ফল যদি আমি ৰেগুলাৰ খাওঁ তেতিয়াহ'লে ভিটামিন চি পৰ্যাপ্ত পৰিমাণে আমাৰ শৰীৰে পাব আৰু যাৰ সহায়ত আমাৰ শৰীৰৰ ইমিউন সিস্টেমটো ষ্ট্ৰং হ'ব আৰু যি নেচাৰেল এন্টিবায়োটিক সেয়াও আমাৰ শৰীৰত পৰ্যাপ্ত পৰিমাণে শৰীৰটোৱে পাব যাৰ ফলত আমি চৰ্দি কাহৰ পৰা অনায়াসে আঁতৰি থাকিব পাৰিম ইয়াৰ লগতে নহৰুৰ কথা আমি ক'ব পাৰো নহৰুত এলিচিন নামৰ এক প্ৰপাৰ্টি থাকে যিয়ে এন্টিবেক্টেৰিয়েল আৰু এন্টিভাইৰেল হিচাপে কাম কৰে নহৰু আমাৰ ঘৰত সকলোৰে ঘৰত আমাৰ উপলব্ধ নহৰু আমাৰ পাকঘৰত নহৰু থাকেই গতিকে নহৰু যদি আপুনি ডেইলি 3 ফুটা 4 ফুটাকে খোৱাৰ অভ্যাস গঢ়ি তোলে তেতিয়াহ'লে এই নহৰুৱে আপোনাৰ শৰীৰত এন্টিবায়োটিক হিচাপে কাম কৰিব এন্টিভাইৰেল হিচাপে কাম কৰিব এন্টিবেক্টেৰিয়েল হিচাপে কাম কৰিব ইয়াত থকা এলিচিন নামৰ উপাদানটোৰ সহায়ত আৰু যিয়ে আপোনাক সাধাৰণ চৰ্দি কাহৰ পৰা অনায়াসে আঁতৰি ৰাখিবলৈ সহায় কৰিব আদা নহৰুৰ লগতে আপুনি আদাও খাব পাৰে আদা গৰম পানীত উতলাওক কিছু সময় উতলাই সেই পানীখিনি লাহে লাহে আপুনি পি খাওক দিনটোত অন্তত দুবাৰ খাওক ৰাতিপুৱা এবাৰ খাওক আৰু সন্ধিয়া সময়ত এবাৰ খাওক আদাত থকা এন্টি মাইক্ৰোবায়েল উপাদানে আপোনাক অনায়াসে চৰ্দি কাহৰ পৰা আঁতৰাই ৰাখিবলৈ সক্ষম হ'ব গতিকে আদা নহৰুৰ দৰে খোৱাৰ অভ্যাস গঢ়ি তোলক ইয়াৰ লগতে আমি ক'ব পাৰো মৌ তুলসী আৰু আদা মৌ তুলসী আৰু আদা এই তিনিবিধ বস্তু যদি আপুনি মিক্স কৰি পেলাই খায় তেতিয়া অনায়াসে আপুনি কাহৰ পৰা আঁতৰি থাকিব পাৰে মৌত এন্টি মাইক্ৰোবায়েল উপাদান থাকে যিয়ে এন্টিবায়োটিক হিচাপে কাম কৰে ইয়াৰ লগতে মৌয়ে আপোনাৰ ইমিউন সিস্টেমটো ষ্ট্ৰং কৰে ইয়াৰ লগতে আদাত থকা এন্টি মাইক্ৰোবায়েল আমি ক'লো এন্টিবেক্টেৰিয়েল কিছুমান উপাদান থাকে যিয়ে আপোনাক চৰ্দি কাহৰ পৰা আঁতৰাই ৰাখিব আৰু লগতে তুলসী আপোনাৰ ইমিউন সিস্টেম বুষ্ট আপ কৰিব আপোনাৰ ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা বৃদ্ধি কৰিব ইয়াৰ লগতে তুলসীত এন্টি এলাৰ্জিক কিছুমান প্ৰপাৰ্টি থাকে যিয়ে আপোনাৰ যি কাহ এলাৰ্জিৰ ফলত হয় সেই কাহ আঁতৰত সহায় কৰিব অৰ্থাৎ যদি আমি মৌ আদা আৰু তুলসী মিক্স কৰি পেলাই খাওঁ দিনটোত অন্তত 3 বাৰ তেতিয়াহ'লে একেলগে আমি এন্টিবেক্টেৰিয়েল এন্টি ইনফ্লেমেটৰী ইমিউন সিস্টেম বুষ্টাৰ আৰু লগতে এন্টি এলাৰ্জিক প্ৰপাৰ্টি একেলগে আমি পাম যিয়ে কাহ অনায়াসে দূৰ কৰাত সহায় কৰে গতিকে এই তিনিটা উপাদান মিক্স কৰি পেলাই ৰাতিপুৱা দুপৰীয়া আৰু গধূলি খোৱাৰ অভ্যাস কৰক আপুনি দেখিব অনায়াসে অতি কম সময়ৰ ভিতৰত আপোনাৰ কাহ পলাই পত্ৰং দিছে হালধিও আমাৰ সকলোৰে পাকঘৰত উপলব্ধ কেঁচা হালধি যদি গাখীৰ আৰু ঘিৰ লগত মিহলাই আমি খাওঁ তেতিয়াহ'লে ই অতি সহজে আমাৰ কাহ দূৰ কৰাত সহায় কৰে কাৰণ
হালধিত কুৰকুমিন নামৰ এবিধ সুপাৰ এন্টিঅক্সিডেন্ট থাকে, এক উপাদান থাকে। এই কুৰকুমিনত এন্টি ইনফ্লেমেটৰী আৰু এন্টি বেক্টেৰিয়েল কিছুমান তত্ত্ব থাকে, কিছুমান উপাদান থাকে যিয়ে আমাৰ কাহ অনায়াসে দূৰ কৰাত সহায় কৰে। গতিকে হালধি ঘি আৰু গাখীৰৰ লগত মিহলাই খাওক আৰু কাহৰ পৰা অনায়াসে পৰিত্ৰাণ পাওক। ইয়াৰ লগতে আমি ক'ব পাৰো মুলেঠিৰ কথা। মুলেঠিৰ নাম আপোনালোক সকলোৱে নিশ্চয় শুনিছে। মুলেঠি আমি মছলা হিচাপে গ্ৰহণ কৰো। মুলেঠিত এন্টিভাইৰেল প্ৰপাৰ্টি থাকে যিয়ে আমাক কাহৰ পৰা ৰক্ষা কৰে। এতিয়া আমি ক'ব পাৰো ষ্টাৰ এনাইচ নামৰ এবিধ মছলাৰ বিষয়ে। এই মছলাটো আমাৰ ঘৰত হয়তো থাকে, আমি দেখিলে হয়তো নিশ্চয় চিনি পাম। তৰা ফুলটোৰ দৰে দেখাত হয়, তৰা এটাৰ দৰে হয় এই মছলাবিধ। ষ্টাৰ এনাইচ নাম। ইয়াত থকা চিমিক এচিড নামৰ এক বিশেষ উপাদানৰ সহায়ত ই অতি উচ্চমানৰ এন্টিভাইৰেল হিচাপে কাম কৰে আমাৰ শৰীৰত। গতিকে এই ষ্টাৰ এনিছ নামৰ যি মছলাবিধ, ইয়াক খোৱাৰ এক অভ্যাস গঢ়ি তোলক আপোনাৰ খাদ্যৰ লগত। আৰু দেখিব ইয়াত থকা চিমিক এচিডে বহুত ভাল এন্টিভাইৰেল হিচাপে কাম কৰিব আৰু আপোনাক কাহৰ পৰা অতি অনায়াসে আঁতৰাই ৰাখিবলৈ সক্ষম হ'ব। গতিকে এই ভিডিঅ'টোত যিখিনি কথা কোৱা গ'ল, এই কথাখিনি আপোনালোকে মানি চলক। এই খাদ্যখিনি আপোনাৰ খাদ্য সম্ভাৰ আপোনাৰ ডায়েট লিষ্টত এড কৰক, ৰেগুলাৰ খোৱাৰ অভ্যাস কৰক, আৰু আপোনালোকে দেখিব যাদুৰ দৰে বিভিন্ন ধৰণৰ ঔষধ খোৱাৰ পিছতো যি কাহ ভাল হোৱা নাই, এই কাহ অতি অনায়াসে সহজে ভাল হৈ পৰিছে এই খাদ্য বস্তুখিনি আপোনাৰ খাদ্য তালিকাত এড কৰাৰ লগে লগে, এই খাদ্য বস্তুখিনি ৰেগুলাৰ আপুনি খোৱাৰ লগে লগে। গতিকে যিখিনি কষ্ট আপুনি ভুগি আছে, এতিয়াও কাহৰ পৰা পৰিত্ৰাণ পোৱা নাই, আজিৰ পৰাই এই খাদ্য বস্তুখিনি এড কৰক আৰু আজিৰ পৰাই লাহে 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 আপোনাৰ কাহ আপোনাৰ পৰা আঁতৰাই পেলাওক। গতিকে ভিডিঅ'টো যদি ভাল লাগিল, যদি আপোনাৰ কামত অহা বুলি আপুনি ভাবিছে, নিশ্চয় এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে কাষৰ বেল আইকনটো দবাই দিয়ক আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰক। যদি কিবা আপোনাৰ সুধিবলগীয়া আছে, ডাইৰেক্ট আপুনি ইনষ্টাগ্ৰামত ফ'ল' কৰি মেছেজ কৰক, মই তাৰ উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ আহো, ভালকে থাকক, ঠাণ্ডাৰ পৰা আঁতৰি থাকক, ঠাণ্ডা নলগাব, আৰু কাহৰ পৰা আঁতৰি থাকক। নমস্কাৰ।